ৰাজ্যৰ ভিন্ন প্ৰান্তৰ দৰে গহপুৰতো চলিছে বসন্ত উৎসৱৰ উদযাপনৰ ব্যাপক প্ৰস্তুতি। বিগত বৰ্ষসমূহৰ দৰে এইবেলিও দক্ষিণ গহপুৰ বসন্ত উৎসৱ উদযাপন সমিতিয়ে অহা 9 আৰু 10 বহাগত আয়োজন কৰিছে বসন্ত উৎসৱৰ। এই ক্ষেত্ৰত উদযাপন সমিতিৰ মুখ্য সম্পাদক তুলন বৰা আৰু মাধৱ ডেকাই জানিবলৈ দিয়ে যে 10 বহাগৰ দিনৰ ভাগত স্থানীয় ছাত্ৰ ছাত্ৰী আৰু মহিলাসকলৰ মাজত বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হ'ব। লগতে নিশাৰ ভাগলৈ সাংস্কৃতিক অনুষ্ঠানত অসমৰ জনপ্ৰিয় শিল্পী বিপিন চাওডাং আৰু তেখেতৰ পুত্ৰই ভাগ ল'ব। দক্ষিণ গহপুৰ বসন্ত উৎসৱৰ বৰ্তমান প্ৰস্তুতি আপোনালোকৰ কেনেকুৱা চলিছে? আমাৰ বসন্ত উৎসৱৰ প্ৰস্তুতি আমি ইতিমধ্যে আমাক শেষ হৈছে, গতিকে আমি যোৱা বছৰ যেনেধৰণে পাতিছোঁ এইবাৰো আমি তাতকৈ অলপ বেছি জাক জমকা কৰিবৰ কাৰণে আমি এতিয়া আমাৰ প্ৰস্তুতি মানে বাকী শেষেই, কিন্তু তথাপিতো আমাৰ যে পেণ্ডেল চেণ্ডেলৰ কামবিলাক চলি আছে। আপোনালোকৰ অনুষ্ঠান কেইদিনীয়া হ'ব? আমাৰ অনুষ্ঠান দুদিনীয়া হ'ব। বিশেষ কিবা আমন্ত্ৰিত অতিথি ইয়াতে অনুষ্ঠান হ'ব? আমন্ত্ৰিত অতিথি আমাৰ বিপিন চাওডাং ডাঙৰীয়া আহিব, আৰু যোৱা বছৰ আমি তেখেতকে আমন্ত্ৰণ জনাইছিলোঁ যিহেতু তেখেতক মানে অসমৰ ৰাইজে ভাল পায়, জাতিৰ ভেটিৰ মানুহ তেখেত, গতিকে আমি তেখেতকে নিমন্ত্ৰণ দিছোঁ। দক্ষিণ গহপুৰ যি বসন্ত উৎসৱ, আপোনাৰ এই উৎসৱ আজি কেইবছৰ ধৰি দিলে? বৰ্তমান আমাৰ 3 বছৰ হ'বলৈ গৈ আছে। আমি প্ৰস্তুতি চলাই আছোঁ যে অনাগত দিনসমূহতো আমি যাতে এই উৎসৱভাগ নিয়াৰিকৈ আমি পালন কৰি যাব পাৰোঁ, সেইকাৰণে আমি অসমৰ এজন জনপ্ৰিয় শিল্পী তথা চহা গায়ক, আমাৰ যিহেতু গাঁৱলীয়া এটা আমাৰ পৰিৱেশ আছে, আমি এই চহা গায়কজনক আমি মাতিছোঁ বিপিন চাওডাঙক। আমাক 10 তাৰিখৰ যি আমাৰ 10 বহাগৰ যি প্ৰগ্ৰেম হ'ব তাত বিপিন চাওডাঙৰ আমাৰ গীতৰ সেৱা আগবঢ়াব। অনুষ্ঠানৰ কাৰ্যসূচী কেনেকুৱা ধৰণৰ হ'ব আপোনালোকৰ? অনুষ্ঠানৰ কাৰ্যসূচী আমাৰ পুৱা আমাৰ বসন্ত উৎসৱ সমিতিৰ যি সভাপতি তেখেতৰ পতাকা উত্তোলনেৰে আমাৰ কাৰ্যসূচী আৰম্ভ হয়। আমাৰ বিপিন চাওডাঙৰ যি প্ৰগ্ৰেম আমাৰ 9 বজাত আমাৰ প্ৰগ্ৰেমটো আৰম্ভ হ'ব, তাৰপিছত আমাৰ প্ৰগ্ৰেমটো চলি থাকিব। অনুষ্ঠানৰ লগত আপোনালোকৰ কিবা প্ৰতিযোগিতা তেনেধৰণৰ ইয়াতে সংযোগ হ'ব নেকি? আমাৰ মহপুৰী প্ৰতিযোগিতা আছে, আৰু আমাৰ যি জেং বিহু আমাৰ প্ৰদৰ্শন হ'ব, আৰু লগতে আমাৰ যি আমাৰ থলুৱা গীত মাতৰ এটা পৰিৱেশন কৰাৰ এটা সুবিধা আমাৰ এই মঞ্চত থাকিব। আজি এই বৃহত্তৰ গহপুৰত দক্ষিণ গহপুৰ বসন্ত উৎসৱ আপোনালোকে আজি আয়োজন কৰিছে, আজি কেনেকুৱা অনুভৱ কৰিছে আপোনালোকে? দক্ষিণ গহপুৰ বসন্ত উৎসৱ অলৰেডি আমাৰ 3 বছৰ কমপ্লিট হ'ব এইবাৰ। আমি বিভিন্ন ধৰণৰ ৰাজ্যৰ পৰা বিভিন্ন ধৰণৰ সহায় সহযোগিতা পাইছোঁ। যোৱা বছৰো আমি বৰ ভালধৰণে সহায় কৰিছোঁ, সহযোগিতা পাইছিলোঁ, এইবাৰো কমপ্লিট সহায় সহযোগিতা পাইছোঁ। আমি ভাল লাগিছে, আমি গাঁৱৰ সকলো ৰাইজক উলিয়াই আনিব পাৰিছোঁ। হয়, ঠিক আছে। গাঁৱৰ সকলো বুঢ়া বুঢ়ীৰ পৰা নাতি বুঢ়ী ডেকা গাভৰু সকলোকে লৈ পেলাই স্বতঃফুটভাৱে আজি এই বৃহত্তৰ গহপুৰত দক্ষিণ গহপুৰ বসন্ত উৎসৱৰ আয়োজন কৰিছে উদ্যোক্তাসকলে। ইতিপূৰ্বে আমি উদ্যোক্তাসকলৰ পৰা তেখেতসকলৰ অনুভৱ জানিব পাৰিলোঁ আৰু অনুষ্ঠান কেনেদৰে তেওঁলোকে অনুষ্ঠিত কৰিব সেই বিষয়ে আমি জানিব পাৰিলোঁ, আৰু আমি আশা ৰাখিছোঁ এই গহপুৰ বসন্ত উৎসৱৰ পৰা এটা ভাল বাৰ্তা অসমৰ বিভিন্ন কোণলৈ যাতে আমি লৈ যাব পাৰে সেইটো আশা কৰিছে আমাৰ উদযাপন সমিতিয়ে। গহপুৰৰ পৰা টিকি দুৰাৰ ৰিপৰ্ট, ইণ্ডিয়ান প্ৰাইম নিউজ।